By a mother for kids. এতিয়া তোমালোকৰ নিচিনা অকণমানি মাইনাজনীৰ সাধু এটা ক'ম দেই। মাইনাজনীৰ নামটো পুলপুলি। এদিন পুলপুলিয়ে ঘৰৰ আগচোতালত খেলি আছিল। তেনেতে তাই দেখিলে এজনী ভাটৌ চৰাই চোতালখনত থকা গছ এজোপাৰ তলত পৰি আছে। পুলপুলি আকৌ বৰ সাহসী আছিল। তাই ভাটৌজনীৰ ওচৰলৈ গৈ দেখিলে চৰাইজনীৰ ডেউকা এখনৰ পৰা তেজ ওলাই আছে। পলম নকৰি পুলপুলিয়ে ভাটৌজনী দাঙি লৈ মাকৰ ওচৰলৈ দৌৰি গ'ল আৰু গোটেইবোৰ কথা খুলি ক'লে। মাকে পুলপুলিক লগত লৈ ওচৰৰে পশু চিকিৎসালয়খনলৈ গ'ল। তাত থকা ডাক্তৰজনে ক'লে যে ভাটৌজনীৰ আঘাত ভাল হ'বলৈ 10 দিনমান সময় লাগিব। লগতে প্ৰয়োজনীয় ঔষধ পাতি দি পুলপুলিহঁতক ঘৰলৈ পঠিয়াই দিলে। পুলপুলিয়ে ভাটৌজনীৰ খুব যত্ন ল'লে। খাবলৈ দিলে, মলম লগাই দিলে। কেইদিনমানৰ পিছত ভাটৌজনী সম্পূৰ্ণ ভাল হৈ গ'ল। পুলপুলিয়ে মাকক সুধিলে, মা, ভাটৌ চৰাইজনী মই একেবাৰে ৰাখি থওঁ নেকি? মাকে ক'লে, মোৰ মৰমৰ পুলপুলি মাইনা, চৰাইজনীক সজাত বন্দী নকৰিবা। তাইৰোতো এখন ঘৰ আছে। মই যেনেদৰে তোমাৰ মা, ভাটৌজনীৰ মাকো তাইৰ বাবে ৰৈ আছে। কথাটো শুনি পুলপুলিৰ প্ৰথমে বৰ দুখ লাগিছিল। তথাপি পিছদিনা পুলপুলিয়ে যিখিনি ঠাইৰ পৰা ভাটৌজনীক উদ্ধাৰ কৰিছিল তাতে থৈ দিলে। পুলপুলিয়ে দেখিলে ভাটৌজনী দেখোন উৰি ক'ৰবালৈ গুচি গ'ল। তাকে দেখি পুলপুলিয়ে চকু লুটুকিলে। ভাল লগা কথাটো কি জানা মইনাহঁত? প্ৰত্যেক দিনা ৰাতিপুৱা ভাটৌজনী পুলপুলিহঁতৰ আগচোতাললৈ আহি কিচুপৰ বহে আৰু পুলপুলিয়ে মৰমতে থোৱা বস্তুবোৰ খাই পুনৰ গুচি যায়। এতিয়া পুলপুলি আৰু ভাটৌজনী একেবাৰে বন্ধুৰ নিচিনা হৈ পৰিল। বুজি পালানে? আমি পশু পক্ষীকো যদি মৰম দিওঁ তেতিয়া সিহঁতেও সেই মৰম বুজি আপোন ভাবি লয়।